ঢুলিয়া বানত বুৰিছে রাজ্য। জলস্রোতত উটি গল মহানগরীর দম্ভ। রাজধানী চহরের সমীপতে বানত কক বকাইছে রাইজে। ঘরের ভিতরতে হাপ কেঁচু ভেকুলিরে সহবাস মানুষের। সমগ্র রাজ্যত এতিয়া বানর ভয়াবহ রূপ। এই জলপ্রলয়ের মাজতে রাজধানী শহর গুয়াহাটীতো আপদীয় কৃত্রিম বানের জুরুলা করেছে সর্বসাধারণক। কৃত্রিম বানের গড়াহত পড়া মহানগরীর দাঁতি কাষরীয় অঞ্চল সমূহের লগতে রাজধানী দিসপুর সমষ্টির অন্তর্গত বিস্তীর্ণ এলাকার স্কুল কলেজ আরক্ষী থানা স্বাস্থ্যকেন্দ্র ঘর বাড়ি সুমাই থাকা জনজীবন স্থবির হয়ে পড়েছে। মই আজি বিৰাট দুখ পাইছো, মানে এনেকুৱা অৱস্থা হৈছে, খানাপাৰাৰ পৰা মেঘালয়ৰ পানী এৰি দিছে, তাৰপিছত আহে আপোনাৰ সেই আমচিং জৰাবাদ, সেই পাহাৰৰ পানী গোটেই আমচিং জৰাবাদ হৈ আহি পেলাই ইয়াতে গোট খাই বন্দাজান চুইচ গেটটো বন্ধ কৰি দিছে। তাৰ মানে বন্ধ কৰিছে ব্ৰহ্মপুত্ৰটো বাঢ়াৰ কাৰণে। এতিয়া সেইখন চুইচ গেট যেতিয়ালৈকে নুখুলে আমাৰ এই গতিটো, আমাৰ এনেকুৱা অৱস্থা হৈছে। এতিয়া মই এডিচি ছাৰ পুলক মহন্ত ছাৰক মই জনাই দিছোঁ আজি ৰাতিপুৱা যে ছাৰ এনে এনেকুৱা অৱস্থা, মানুহবোৰ বাহিৰত ওলাব পৰা নাই, ক'ৰবাত একো কাম কৰিব পৰা নাই। তাৰপিছত তেখেতে মোক এটা নাৰায়ণ শৰ্মা বুলি ইঞ্জিনিয়াৰ এক্সিকিউটিভ যে তেওঁৰ নম্বৰ দিলে, মই তেখেতকো ফটোসহ ক্লিপবিলাক সব পঠাই দিছোঁ। এতিয়া বোধে হয় তাৰ কাৰণে এটা ৰেস্কিউ টীম আহি পেলাই ভিতৰত এতিয়া ৰেস্কিউ চলাই আছে। কিমানকেইখন অঞ্চল পানীত ডুব গৈছে? মোটামুটি এই অঞ্চলত আপোনাৰ ধৰক 100 মান ঘৰ হ'ব, গোটেই পানীৰ তলত বুৰ গৈ আছে। উল্লেখ্য যে কেইবাদিন ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত পাঞ্জাবাৰী, নৱাপাৰ, হাতগাঁও, বুন্দা, পাথৰকৰি আৰু শিলখাকুৰ দুয়োপাৰ অঞ্চল ভয়াৱহ কৃত্ৰিম বানপানীৰ কবলত পৰে। আনকি মেঘালয়ৰ পাহাৰৰ পানী খানাপাৰা হৈ শিলখাকু জানত পৰাত পানীৰ ভয়াৱহতা অধিক মাত্ৰাত বৃদ্ধি পায়। এপিনে গুৱাহাটীতকৈ ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ 2 ফুট উচ্চতালৈ বৃদ্ধি পোৱাত বুন্দাৰ চুইচ গেট জলসম্পদ বিভাগে বন্ধ কৰি দিয়াত শিলখাকু আৰু বুন্দাজানৰ দুই কাষৰীয়া অঞ্চলত পানী উফন্দি উঠি ভয়ংকৰ কৃত্ৰিম বানৰ কবলত পৰিছে অঞ্চলবাসী। ঘৰে ঘৰে এবুকু পানী জমা হোৱাত বিগত 7 দিন ধৰি অঞ্চলবাসীয়ে নিশা হাত ভেকুলীৰ লগতে সহবাস কৰিবলগীয়া হৈছে। তদুপৰি এই বৃহত্তৰ অঞ্চলটোৰ 5 লক্ষাধিক লোকে সম্প্ৰতি অনাহাৰে দিন কটাব লগা হৈছে। আনহাতে নাৰেঙ্গী হাইস্কুল, নাৰেঙ্গী কলেজ, নাৰেঙ্গী হাউচিং কলনী, হাতগাঁও আৰক্ষী থানা, হাতগাঁও স্বাস্থ্য কেন্দ্ৰ, সচল LP স্কুল আদি বানপানীৰ কবলত পৰাত কাম কাজ বন্ধ হৈ পৰিছে। নাৰেঙ্গীৰ পৰা মনোজ ডি ডেকাৰ ৰিপৰ্ট, মাই নিউজ এমিন।